আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। মই ঠিকে অনুমান কৰিছো, ধন্যবাদ, তোমাৰে হাত আছে। কি মই মই কি কৰিছো? তুমি তাইক হত্যা কৰিব পাৰা, তোমাৰে হাত আছে। কথাটো মই পুলিচক ক'ব লাগিব। পাগলামি নকৰিবা, কি প্ৰমাণ আছে? কি প্ৰমাণ আছে তোমাৰ হাতত? কি প্ৰমাণ আছে তোমাৰ হাতত? আছে প্ৰমাণ, আছে প্ৰমাণ, উলিয়াব লাগিব। একচুৱেলি মই দেউতা এতিয়া সংগীতকে নিজৰ কেৰিয়াৰ হিচাপে ল'ব খুজিছো। ৰাইট, এইটো তই ভাল ডিচিশ্যন লৈছ, কিন্তু এই মুহূৰ্তত মোক অন্য কথা এটাহে আমনি দিছে। ৰেখাৰ কেছটোৰ প্ৰসংগত মই যাহাঁ ভি যাওঁগি সব লোক তো ইহি সোচেংগে না কি উসনে মেরে সাথ কুছ উল্টা সিধা কিয়া হ্যা। হ্যাঁ, ও তো হে, কহীঁ পে তুঝে জগা নহীঁ মিলেগা। হ্যাঁ, লেকিন আজ তক উসনে মেরে সাথ কুছ ভি নহীঁ কিয়া হ্যা। ও বহুত আচ্ছা আদমি হ্যা, ইসলিয়ে মেনে সোচ লিয়া হ্যা কি মই উসকে সাথ হি রহুঁগি। বড়ো অনিক, রেখার বিষয়ে বেশি একো নুসুধাই ভাল হব নেকি? কিয়? মানুহগৰাকী মানসিকভাৱে একেবাৰে ভাঙি পৰিছে। ৰেখাৰ বিষয়ে কথা পাতিলে আৰু দুৰ্বল হৈ পৰে। তথাপিও মই তেখেতক এবাৰ লগ পাব খোজোঁ। মই আপোনাক ক'ব খুজিছোঁ, মা এতিয়া কাকো লগ কৰিব পৰা অৱস্থাত নাই। দীপন প্লিজ তেনেকৈ নক'বা, মোক এবাৰ আণ্টিক লগ কৰিবলৈ দিয়া। এইবোৰ কথা পাতিলে দিগদাৰি হয়, পাছত মায়ে মিছামিচিকৈ আমাক অশান্তি কৰি থাকে। তথাপিও মই আণ্টিক লগ পাবই লাগিব। বিশ্বাস বা অবিশ্বাসৰ কথা নহয়, তোমাৰ কোনোবাই অপকাৰ কৰক সেইটো মই বিচৰা নাই। কিন্তু মোৰ কোনে অপকাৰ কৰিব? কৰিব, নিশ্চয় কৰিব। সেইবাবেইতো মই তোমাক আনি নেদেখা কৰি ৰাখিছোঁ। ঠিকে আছে, মানে আনে চিনি পোৱাটো তুমি বিচৰা নাই, আৰু সেইকাৰণেই মই আজি এটা স্পেচিয়েল এৰেঞ্জমেণ্ট কৰিছোঁ। স্পেচিয়েল এৰেঞ্জমেণ্ট? মই বিচাৰিছোঁ আজিৰ পৰা যাতে তোমাৰ নতুন জন্ম হয়। মানে তুমি মোক নতুনকৈ জন্ম দিয়াৰ প্লেন কৰিছা নে মৰাৰ? আজি পুৰণি ৰেখাজনীৰ মৃত্যু হ'ব আৰু জন্ম হ'ব এজনী নতুন ৰেখাৰ। কিন্তু নতুন ৰেখাজনীৰ জন্ম হোৱালৈকে সেইখিনি সময় তুমি চকু মুদি থাকিব লাগিব। মানে কিয়? মই তোমাৰ প্ৰত্যেকটো কথাই মানিছো, গতিকে তুমি মোৰ এইটো কথা মানিবই লাগিব। তুমি কি বিচাৰিছা? মই যি কৰিব খুজিছো আমাৰ ভালৰ কাৰণেই কৰিব খুজিছো, কাৰণ মই তোমাক বহুত ভাল পাওঁ। আৰে এইবোৰ কি কথা? সেইটো কিবা প্ৰেম হ'ল নেকি? তোমাৰ ভালৰ কাৰণে এতিয়া দৰকাৰ হ'লে তোমাৰ লগত জবৰদস্তি কৰিব লাগিব। তাতকৈ তুমি মোৰ লগত সহযোগিতা কৰা। আপুনি চাগে মোক চিনি পোৱা নাই, মই আকাশ।
আকাশ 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 হয় আকাশ, মই আপোনালোকক লগ কৰিবলৈ আহিছোঁ। আচলতে মই কিছুদিন মুম্বাইত আছিলোঁ যে, সেইকাৰণে আপোনালোকৰ খবৰ ল'ব পৰা নাছিলোঁ। তাই নাই, এতিয়ালৈ উভতিয়ে অহা নাই। আপুনি চিন্তা নকৰিব আণ্টি, আপুনি মিছাতে টেনচন লৈছে। তাই যে আগতে মন্দিৰলৈ গৈছিলে, এটা মন্দিৰ, তালৈ গৈছে নেকি বাৰু? তুমি লগ পাইছিলা? মই তাইক বিচাৰিম। তাই ইমান জেদি, বাপেক তে গালি দি থাকে নহয়, ক'ৰবালৈ গুচি গ'ল। বুজিলে নহয়, আচলতে মায়ে এতিয়াও ভাবি আছে তাই দেউতাই গালি পাৰিলে কাৰণে এতিয়ালৈকে ঘৰলৈ অহা নাই। তেখেত মানসিকভাৱে একেবাৰে ভাগি পৰিছে, ডাক্তৰক দেখুৱাই চিকিৎসা কৰি থকা হৈছে। তুমি কৰবালৈ যাবা? হয় আণ্টি। হেৰি, তুমি ৰেখাক বিচাৰি আনিব পাৰিবা, কাকো নক'বা কিন্তু। হ'ব আণ্টি, ৰেখা ঘূৰি আহিব, মই তাইক বিচাৰি আনিম। মই ভাত তাত বাঢ়িয়ে থৈছোঁ, খাবলৈ মন নাই। হ'ব দিয়ক আণ্টি, মই পাছত আকৌ আহিম। আহোঁ, মোৰ দেৰি হৈছে। আচলতে এইবোৰ কথা মাৰ লগত পাতি থাকিলে পাছত আমাক বেছিকৈ জ্বলায়। অঁ, ময়ো যাওঁ, মই আহোঁ। তুমি তাইক সোনকালে লৈ আহিবা দেই। হ'ব, তুমি এতিয়া শুই থাকাচোন, ঔষধ খোৱা হ'ল জানো? ঔষধ ৰেখাই থৈ দিছে। আহক বলা, মই আহোঁ। মোৰ তোমাৰ লগত কেইটামান কথা আছিল কাৰণে মই তোমাক ইয়ালৈ লগ কৰিবলৈ আহিছোঁ। বাহিৰতে বহিলা যে, ভিতৰলৈ বোলা। নালাগে দিয়া, ইয়াতে ঠিক আছে। আচ্ছা এটা কথা কোৱাচোন, ৰেখা এতিয়া ক'ত থাকিব পাৰে, কি হ'ল তাইৰ? আকাশদা, তুমি মোক জেৰা কৰা যেন লগা নাইনে? নহয়, তুমি কি জানা তাকে জানিব খুজিছিলোঁ। নহয় মানে, তুমি প্ৰথমেই ক'লা যে তুমি আমাৰ পাৰ্চনেল লাইফত নোসোমাও বুলি। চৰি। Thank you.
গুড আফটাৰনুন আণ্টি। অ' গুড আফটাৰনুন আকাশ, তুমি আহিলা বুলি শুনিছোঁ। কোৱাচোন, ভালে আছা? আছোঁ আণ্টি, আপোনাৰ ভাল নহয়? মোৰনো আৰু ভাল বেয়া কি ক'ম, তোমাৰ বন্ধুকে সুধিবা, মই ইয়াৰ মুখত তোমাৰ কথা শুনিয়ে আছোঁ। বৰ ভাল নাম কৰিছা। আপোনালোকৰে আশীৰ্বাদ আণ্টি, মই অৱশ্যে সাংঘাতিক একো কৰিব পৰা নাই। তেনেকৈ কিয় কৈছা? তুমি এতিয়া আমাৰ গোটেই দেশখনৰে গৌৰৱ হৈ পৰিছা। মই ইয়াকো বুজাইছিলোঁ জানা, কিন্তু কি কৰিবা, তাৰ ডিঙি তাৰি লোৱা মালাডালি এতিয়া তাৰ ফাঁ জৰি যেন হৈ পৰিছে। তেনেকৈনো কিয় ভাবিছে আণ্টি? সকলোৰে জীৱনত কিবা এটা এইম থাকে, পচন্দ অপচন্দৰ কথা থাকে আণ্টি। ঠিকেই কৈছা, কাৰোবাৰ পচন্দ অপচন্দই কাৰোবাক জীৱনত বহুত দূৰ আগুৱাই লৈ যায় আৰু কাৰোবাক ভৰিত শিকলি লগাই দিয়ে। ই প্ৰকাশ নাই নেকি আণ্টি ঘৰত? তুমি তাক ফোন কৰা নাই? কৰিছিলোঁ, সি ফোনটোৱে উঠোৱা নাই। কেনিবা ওলাই গৈছে বোধ কৰোঁ। জানা আকাশ, মোৰ মনটো আজিকালি ভাল নাথাকে। মোৰ যে এই ঘৰখন, এই ঘৰখন আৰু ঘৰ হৈ থকা নাই। প্ৰীতি আহিছে আণ্টি, মোৰ প্ৰীতিৰ লগত কিছুমান কথা পাতিব লগা আছে। ঠিক আছে, তুমি তাইৰ লগত কথা পাতা, মই তোমাৰ কাৰণে চাহ কৰি আনো। চাহ নালাগে দিয়ক আণ্টি। ঠিক আছে। আণ্টিক মই বহু বছৰৰ পৰা জানো, বহুত ভাল মানুহগৰাকী। আমি অৱশ্যে তোমাৰ কথা পতা নাছিলো, এনেও তোমালোকৰ পাৰ্চনেল মেটাৰত মই সোমাব নোখোজো। মোৰ তোমাৰ লগত কেইটামান কথা আছিল কাৰণে মই তোমাক ইয়ালৈ লগ কৰিবলৈ আহিছো। বাহিৰতে বহিলা যে, ভিতৰলৈ বোলা। নালাগে দিয়া, ইয়াতে ঠিক আছে। আচ্ছা এটা কথা কোৱাচোন, ৰেখা এতিয়া ক'ত থাকিব পাৰে, কি হ'ল তাইৰ? আকাশদা, তুমি মোক জেৰা কৰা যেন লগা নাইনে? নহয়, তুমি কি জানা তাকে জানিব খুজিছিলো। নহয় মানে, তুমি প্ৰথমেই ক'লা যে তুমি আমাৰ পাৰ্চনেল লাইফত নোসোমাও বুলি। চৰি, একচুৱেলি ৰেখা মোৰ ভাল বান্ধৱী। তেন্তে তাইতো তোমাক কণ্টেক্ট কৰিবলৈ চেষ্টা কৰিছে? তোমাক ইয়াত লগ কৰাৰ আগতে তোমাৰ দাদা আৰু মাক মই লগ কৰি আহিছো। কিয়, ৰেখাৰ কথা সুধিবলৈ? এটা কথা স্বীকাৰ কৰো, ৰেখা এতিয়া ক'ত আছে, কেনেকৈ আছে, এই কথাটো জানিবলৈ মোৰ যিমান মন গৈছে,
তোমার আর তোমার দাদার সিমান মন যাওয়া নাই যেন লাগিল। কিছুমান ফালতু কথাত গুরুত্ব দিয়ে মই ভাল নাপাও। ঠিকই, ময়ও কিছুমান ফালতু কথা কই সময় নষ্ট নকরাই ভাল হব। আহ, রেখার ভক্ত, তয়ে প্রকাশের মূরত রেখার প্রতি দুর্বলতা সময় আস। ইমানে যদি তাইর প্রতি তোর আন্তরিকতা আছিল, আগতে তাইক ভাল নাপালি কিয়? প্রকাশক কিয় মূরত সময় দিলি? শিল্পী দেখুয়া সিসিকে মই রেঞ্জর ভিতর পড়ব বলে ভাবি প্রথমে বড় ভাল লাগিছিল। তাকেই তো, এটা ইহতর লেন্স খন বেয়া হব লাগে নে? স্যার, আমি কিন্তু ইমিডিয়েটলি পুলিশক ইনফর্ম করা ভাল হব। মই পুলিশের কথা কোতে মানুষজন ইমান নার্ভাস হয়েছিল নয়? তুমি ঠিক কথাই কইছা। কিবা সহায়ের প্রয়োজন আছিল নাকি? অল্প সময় আগতে এজনী ছোৱালী চেঞ্জিং রুমত সোমাইছিল। মই তাতে মানে ওচৰতে আছিল, হঠাৎ ছোৱালীজনী নোহোৱা হল। কত গল? ইয়াৰ পৰা কেনেকৈ নোহোৱা হব পাৰে? মানে স্যার, কিমান সময়ৰ আগতে? অল্প সময়, এই ধৰক 10 মিনিট। দেখাত কেনেকুৱা আছিল? মানে আমাৰ সিসিটিভি ফুটেজত চাব পাৰিব। একেবাৰে সৰু ছোৱালী নেকি স্যার? নহয়, ডাঙৰ ছোৱালী। এজনী কাবড়ো ছোৱালী। তেনেহলে আমাৰ এক্সিট ডোৰত আমাৰ সিকিউৰিটিক ফটোখন দেখাব পাৰে, নহলে আপুনি পুলিচৰ সহায় লওক। পুলিচ নালাগে। এই ছোৱালীজনী এইফালে পাৰ হৈ যোৱা দেখিছিল? নাই দেখা নাই ছাৰ। ভালকে চাওক। নাই নাই ছাৰ। ছাৰ, ইমানবোৰ ঘূৰিলো একো লাভ নহল। হয়, সিসিকে মই ৰেঞ্জৰ ভিতৰত পৰিব বুলি ভাবি প্ৰথমে বৰ ভাল লাগিছিল। তাকেই তো, এতিয়া ইহঁতৰ লেন্সখন বেয়া হ'ব লাগেনে? বৰদা ছাৰ, আপুনি এটা কাম কৰক। হয়, আপুনি দোকানীজনক লৈ স্কেটচটো ৰেডি কৰক। বুজিছোঁ। মই অলপ বাহিৰত যাব লাগিব। বন্ধুৰ ঘৰলৈ হ'বলা? আপুনি বেয়া পাব নেকি? মইনো আৰু কিয় বেয়া পাম ছাৰ। নহয় মানে কামটো সোনকালে আগবাঢ়িলে ভাল আৰু। ৰেখাক বিচাৰি উলিওৱাৰ লগত মোৰ জীৱনৰ কথা জড়িত হৈ আছে, বুজিছে বৰাদা? কেনেকৈ? পৌৰসত্বৰ প্ৰমাণৰ বাবে বাঘৰ কটামূৰ আনি গাৰ্জেণ্টৰ ভৰিত পেলাই মনে বিচৰা কইনা লাভ কৰা নাটকত দেখিছোঁ। কিন্তু ইয়াত মোৰ কেঁচু জবৰদস্ত। ৰেখাক বিচাৰি আনি বন্ধুৰ হাতত গতাই দিব পাৰিলেহে মোৰ পৌৰসত্বৰ প্ৰমাণ দিব পাৰিম। তাৰমানে কেছটো ছাৰ একেবাৰে চুপাৰ হ'ল। হৃদয় মানে একেবাৰে উতলি আছে। স্যার, আমি কিন্তু ইমিডিয়েটলি পুলিশক ইনফর্ম করাটা ভাল হব। মই পুলিশের কথা কোতে মানুষজন ইমান নার্ভাস হয়েছিল নয়? তুমি ঠিক কথাই কইছা। হ্যালো পুলিশ স্টেশন। নমস্কার, প্রাগজ্যোতিষপুর পুলিশ স্টেশন, মই এসআই বড়াই কইছ। কি? ও, প্রিয়ঙ্কা শপিং মল?
আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।